ৰঙৰ উৎসৱ ফাকুৱাৰ আনন্দ উল্লাসৰ মাজতে চাবুৱাত অনুষ্ঠিত হ'ল থলুৱা খেল। সামাজিক দায়বদ্ধতা ৰক্ষা কৰি ডিব্ৰুগড়ৰ ডলফিন ৰিজৰ্টে গ্ৰহণ কৰিলে এক ব্যতিক্ৰমী পদক্ষেপ। সোমবাৰ দিনটোৰ পৰাই দেশবাসীয়ে কেইবাদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে ৰঙৰ উৎসৱ ফাকুৱা। পুৱাৰে পৰা দেশবাসীৰ লগতে অসমৰ বিভিন্ন স্থানত অনুষ্ঠিত হৈছে ভিন ভিন কাৰ্যসূচীৰে অলেখ অনুষ্ঠান। ক'ৰবাত যদি হোলী খেলিছে, ক'ৰবাত দৌল উৎসৱ, এই সকলোবোৰৰ মাজতে ডিব্ৰুগড়ৰ চাবুৱাত অনুষ্ঠিত হৈছে ব্যতিক্ৰমী চিন্তাৰে ৰঙৰ উৎসৱ ফাকুৱা। আধুনিকতাৰ ধামখুমীয়াত হেৰাই যাব ধৰা থলুৱা খেলসমূহ নৱপ্ৰজন্মক পৰিচয় কৰাই দিয়াৰ উদ্দেশ্যৰে ডিব্ৰুগড়ৰ ডলফিনৰ জৰিয়তে অনুষ্ঠিত কৰিলে অসমৰ পৌৰাণিক খেলসমূহ। পিছল কলগছত বগোৱা, চকু বান্ধি হাঁহ ধৰা প্ৰতিযোগিতা, কণী যুঁজ, পাৰ পানী, উঠা বহা আদি অসমৰ থলুৱা খেলসমূহ বিস্মাইলস্থিত ৰিজৰ্টৰ প্ৰাংগণত অনুষ্ঠিত কৰে ডলফিন ৰিজৰ্টৰ কৰ্তৃপক্ষই। বৃহত্তৰ চাবুৱা অঞ্চলৰ মহিলা আৰু যুৱকসকলে অংশগ্ৰহণ কৰি কোনোৱে যদি পাইছে হাঁহ, কোনোৱে আকৌ অন্য উপহাৰ। এক আনন্দমুখৰ পৰিৱেশৰ মাজত এই পৌৰাণিক থলুৱা খেলসমূহ উপভোগ কৰিবলৈও ওলাই আহিল কণ কণ শিশুৰ পৰা আবাল বৃদ্ধ বনিতালৈকে। আধুনিকতাৰ ধামখুমীয়াত মোবাইলৰ অত্যাধিক ব্যৱহাৰে এই থলুৱা খেলসমূহ নৱপ্ৰজন্মক পাহৰাই পেলোৱাৰ সময়তে ডিব্ৰুগড়ৰ ডলফিন ৰিজৰ্টে ওচৰৰ পৰা আমেজ ল'বলৈ দিয়া পদক্ষেপক এতিয়া অঞ্চলবাসীয়ে কিছুমান খেল আমাৰ বিলুপ্ত প্ৰায় হৈ গৈছে, যেনেকৈ কলগছৰ উঠা প্ৰতিযোগিতা। ঠিক তেনেকৈ সেইবিলাক আমি আকৌ পুনৰ নৱপ্ৰজন্মক দেখাবৰ কাৰণে আজি ডলফিন ৰিজৰ্টত পোনপ্ৰথমবাৰৰ বাবে বিস্মাইলবাসী ৰাইজৰ সহযোগত একত্ৰিত হৈ আমি এখন সুন্দৰ খেলা ইয়াত উপভোগ কৰিলে ৰাইজে। লগতে আমি যি বিজয়ী প্ৰতিযোগী হৈছিল কলগছৰ উঠা প্ৰতিযোগিতা, তেখেতলোকক আমি 1,000 টকাৰ লগতে এটা হাঁহ দিবলৈ সক্ষম হৈছোঁ। ঠিক তেনেকৈ আমাৰ হাঁহ ধৰা প্ৰতিযোগিতা আছিল, ঠিক তেনেকৈ আমাৰ 5-5টাকৈ হাঁহ ধৰা প্ৰতিযোগিতা খেল অনুষ্ঠিত হয় ছোৱালীৰ ভিতৰত আৰু ল'ৰাৰ মাজত। আৰু সেনেকৈ ল'ৰা আৰু ছোৱালীৰ মাজত সেইখিনি পুৰস্কাৰ বিতৰণ কৰা হ'ল। আৰু লগতে আমাৰ মাজত আছিলে কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত
বরফত হাত থই পিনি কোনে বেশি সময়লকে রাখে তার উপর একটা নতুন একটা খেল আমি ইয়াত আয়োজিত করেছিল। ঠিক তেনেকে আমার প্রায় ছয় সাতগী প্রতিযোগী হল কণ কণ ভাইটি হাতি যেহেতু যথেষ্ট তখনলোক উজ্জ্বল ভবিষ্যৎ কামনা করেছো এই কারণে যেহেতু বরফত এখন হাতখন জায়গা থই দিয়াটো ইমান উজু কথা নয় আমি প্রায় যিমানখিনি চাইলো যথেষ্টখিনি তখনলোকে পুরস্কারটো পাবর কারণে ইমান সুন্দরকে হাতখন দি রাখিছে মানে মই তৈয়ার করেছিল মই খুব বেশি পাঁচ মিনিটে থাকলে পাইলো কিন্তু ইহতে আধা ঘন্টাতকে উপর এনে হাতখন থাকলে পাইছিলে দেখি আচরিত খালো মই সেইটো কারণে নাই কিবা যাতে ইহতর যেহেতু কণ কণ ছাত্র ছাত্রী লওয়া যাতে বরফর আয়েস ঠান্ডা সময়ক বলে ভাবি আমি ছয় সাতজন যিকেইজনে একদম শেষ পর্যায়লে আসলে তখনলোক খেলটো মানে ফিনিশিং নহলে নোহোৱা অবস্থাতে তখনলোক বিজয়ী হিসাবে ঘোষণা করলো গোটেকেইজনকে বিজয়ী প্রতিযোগী হিসাবে ঘোষণা করে তখনলোক নগদ ধরনের প্রস্তুত করলো। ঠিক তেনেকে আমার ইয়ার পিছতে আসলে উঠা বহা প্রতিযোগ তার কণ কণ ছাত্র ছাত্রীর মজার যে আমার প্রথম দ্বিতীয় তৃতীয় এনেক বেগ এটা বহি কলম পেন্সিল এনেকে দিয়ার ব্যবস্থা আছে আর ঠিক তেনে মহিলাসকলের মাজত উঠা বহার প্রতিযোগ আসলে মনোরঞ্জনের বাবে তখনলোককো শাড়ি চাদর এনেক দিয়া হল কাপ প্লেট দিয়া হল ঠিক তেনে সুন্দরক পরিবেশ অনুষ্ঠানটা হয়ে গেল সুকলমে।